Hello friends, welcome to my YouTube channel Assamese TECHNO with a new video. আজি আমি এই ভিডিঅ'ত আলোচনা কৰিম এটা টেকনিক্যাল ভিডিঅ' যে যিবোৰ হোম থিয়েটাৰত যদি ব্লুটুথ নাথাকে তেনেহ'লে ইনবিল্ট ব্লুটুথ নাথাকে তেনেহ'লে তাত কেনেদৰে ব্লুটুথ চিষ্টেম লগাব পাৰি, কেনেদৰে ব্লুটুথৰ তাত মিউজিক প্লে কৰিব পাৰি সেই হোম থিয়েটাৰবোৰত, সেই বিষয়ে আলোচনা কৰিম। এটা চিম্পুল এটা গেজেটৰ ইউজ কৰি পেলাই সকলোৱে শেষলৈকে চাব। ভিডিঅ'টো অকণো স্কিপ নকৰিব। আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু মাই চেনেল। ধন্যবাদ এণ্ড keep watching my channel. গতিকে বলক তেনেহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক, এইটো এটা বৈভৱৰ হোম থিয়েটাৰ য'ত নেকি ব্লুটুথ নাই। দেখিছে বেলেগ বেলেগ মোড আছে, কিন্তু ইয়াত ব্লুটুথ নাই। গতিকে ইয়াত এটা USB পোৰ্ট আছে। মই ইয়াৰ পৰা এটা গেজেট, এটা চিম্পল এটা গেজেট ইউজ কৰি মই ব্লুটুথ স্পীকাৰ বনাম। ইয়াত কোনো ব্লুটুথ নাই। দেখিছে মই যদি ইয়াত যদি চুইচ অন কৰোঁ, দেখিছে ব্লুটুথ নাই ইয়াত। গতিকে যদি ইয়াত চিম্পলি মই ব্লুটুথ বুজাবলগীয়া হয় তেনেহ'লে এটা মই ইনষ্ট্ৰুমেণ্ট ইউজ কৰিব লাগিব, এটা গেজেট ইউজ কৰিব লাগিব। এইটো চাওক, এইটো ব্লুটুথ হয়। চিম্পলি এটা যিকোনো অনলাইন সাইটত বা দোকানত পাব ব্লুটুথ। 150-200 মান লয়, বেছি নলয়। এইটো যদি আপোনালোকে চিম্পলি আনে তেনেহ'লে ইয়াত যিটো USB পোৰ্ট আছে, এই পোৰ্টটো যদি ব্লুটুথটো লগাই পেলাই যিডাল অক্স কেবল আছে, এনে চিম্পলি আমাৰ যি হয় হোম থিয়েটাৰবোৰত যদি ব্লুটুথ নাথাকে তেনেহ'লে অক্স কেবলৰ সহায়ত অক্স কেবল আছে। অক্স কেবলডাল কি হ'ব, অক্স কেবলডাল আনি ইয়াত ব্লুটুথত যদি আমি ইয়াত যিটো এই ইনপুট পইণ্টটোত ইয়াত যদি আমি ইয়াত ইনপুট কৰোঁ তেনেহ'লে অক্স কেবলডালে এইফালে ব্লুটুথৰ পৰা ব্লুটুথটো পাই গ'ল। দেন তেতিয়া ব্লুটুথটো অন হ'ব। চাওক, ইয়াত যদি মই অন কৰোঁ, যদি মই চিম্পলি অন কৰোঁ তেনেহ'লে ইয়াত চাওক লাইন দেখুৱাই আছে, দেখিছে লাইন। দেন ইয়াৰ পৰা মই যেতিয়া মোবাইলত চাৰ্জ কৰিম, ইয়াত চিম্পলি ব্লুটুথটো অন কৰি ব্লুটুথ যদি অন কৰোঁ, ইয়াত পাই আছে ব্লুটুথে। ইয়াত চাওক স্কেন, বুজিছে ব্লুটুথ YJPটো আহি গৈছে। ইয়াত ক্লিক কৰিলে কানেক্ট হ'ল, দেখিলে কানেক্টেড। দেন মই ইয়াৰ পৰা এটা ভিডিঅ' এটা মিউজিক এটা যদি প্লে কৰি দেখাওঁ,
দেখিছে কোনো ইয়াত ইনপুট নাই মই মোবাইল পৰা বজাই চিম্পলি ব্লুটুথত দেখিছে প্ৰায় 10-20 মিটাৰ দূৰত্বলৈ যদি কোনো অবষ্টিকল নাথাকে তেনেহ'লে ইয়ে ব্লুটুথে কাম কৰে আৰু যদি খোলা ঠাইত আপোনাৰ 50 মিটাৰ 40 মিটাৰলৈ ইয়ে মানে কানেক্ট হয় গতিকে ধন্যবাদ সকলোকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে এনেদৰে এটা চিম্পুল এটা গেজেট যিটো নেকি 200 বা 150 টকাতে কিনি যিটো আপোনাৰ পুৰণা হোম থিয়েটাৰটো ব্লুটুথলৈ কনভাৰ্ট কৰিব পাৰে ব্লুটুথ স্পীকাৰলৈ কনভাৰ্ট কৰিব পাৰে চিম্পলি কোনো বেলেগ একো কৰিব নালাগে খালি অক্স কেবলডাল লাগে মই ডেছক্ৰিপশ্যনত লিংক দি দিম কেনেদৰে পাৰচেছ কৰিব আপোনালোকে এইটো যে ব্লুটুথটো ধন্যবাদ শেষলৈকে চোৱাৰ বাবে আৰু যদি মোৰ চেনেলটোলৈ প্ৰথম ভিজিট কৰিছে তেনেহ'লে এনেধৰণৰ ভিডিঅ' পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টোৰ ওপৰত কমেণ্ট কৰিব ধন্যবাদ জয়